सब्सक्राइब कीजिए एडुकेशन फॉर यू और बेल आइकन को प्रेस कीजिए मेरे लेटेस्ट वीडियो को सबसे पहले देखने के लिए। हे गाइस, वेलकम टू एडुकेशन फॉर यू। सो गाइस, टुडे वी विल डिस्कस द हाइलाइट्स ऑफ एशियन गेम्स 2018। ओके, सो एशियन गेम्सर जीतु सामरणी पड़ सो यार हाइलाइट्सबूर जाना बा यार इम्पर्टेन्ट बस्तुबूर जाना खूब बेसि जरूरी कारण इपना बहुत बेसि क्वेश्चन हम आगंतुक एग्जामे सो यूर आपे क्लियर कर खूब बेसि जरूरी मैं भाँ। सो लेट्स स्टार्ट द वीडियो। ओके, सो আমি এইখন ইয়াতে মই বনাইছোঁ যে ৰেংক ৱাইজ আপুনি যদি চাবলৈ যায়। অ'কে, ৰেংক ৱাইজ যদি চাবলৈ যায় তেতিয়া আমাৰ ইয়াতে ইণ্ডিয়া 8th ৰেংকত আহিছে। অ'কে, সো ফাৰ্ষ্ট ৰেংক চাইনা, চাইনাই ফাৰ্ষ্ট ৰেংক পাইছে আৰু সিহঁতে টোটেল 289টা মেডেল পাইছে। টোটেল 289 আৰু তাৰে গ'ল্ড 132, চিলভাৰ 92, ব্ৰঞ্জ 65। সো এইখিনি মিলাই পেলাই 289 মেডেল তেওঁলোকে পাইছে and they are in the first position। okay, second position ot ase Japan and they are having 75 gold, 56 silver, 74 bronze, so total they got 205 medals। okay, then third place ot ase Republic of Korea and they got 49 gold, 58 silver, bronze 70, total 177। and India is in 8th position, India 8th number position ot ase gold pale India 15 ta khub beshi monot rakhibo je gold India ki matra পাইছে 15টা, চিলভাৰ 24টা, ব্ৰঞ্জ 30 আৰু টোটেল মেডেল 69টা পাইছে। অ'কে, 69টা মেডেল ইণ্ডিয়াই পাইছে। অ'কে, এইখিনি আপোনালোকে মনত ৰাখি থ'ব আৰু ইয়াতকৈ বেছি ইয়াত জানিবলগীয়া এই ৰেংকৰ ক্ষেত্ৰত বেছি জানিবলগীয়া নালাগে নাই বুলি মই ভাবোঁ। চ' এইখিনি বস্তু মনত ৰাখিলে হ'ল যে টপত আছে চাইনা 289 মেডেল পাইছে আৰু 132 গ'ল্ড পাইছে, জাপান ছেকেণ্ড 205, ৰিপাব্লিক অফ কোৰিয়া থাৰ্ডত আছে 177, ইণ্ডিয়াজ পজিশ্যন ইজ ইন 8, টোটেল মেডেল 69। অ'কে, নাও এতিয়া আমি জানিব লাগিব যে হোষ্ট কাণ্ট্ৰি কোনখন হয়, কোনখন কাণ্ট্ৰিয়ে হোষ্ট কৰিলে এই খেলখন। চ' হোষ্ট কাণ্ট্ৰি ইজ ইণ্ডোনেছিয়া আৰু তাত জাকাৰ্টা আৰু পালেমবাগ এই দুটা জেগাত হৈছে খেলখন। অ'কে, ইণ্ডোনেছিয়া জাকাৰ্টা এণ্ড পালেমবাগ। আৰু এই এই গেমছখন কিমান নম্বৰ এছিয়ান গেমছ হয়, এইখন 18th নম্বৰ এছিয়ান গেমছ হয়। অ'কে, 18th নম্বৰ এছিয়ান গেমছ। আৰু অফিচিয়েল মাস্কটছ কেইটা কি কি, অফিচিয়েল মাস্কটছ কেইটা হৈছে ভিন ভিন, নামকেইটা মনত ৰাখিব, ভিন ভিন, কাকা এণ্ড আটুং। অ'কে, চ' দিছ থ্ৰী আৰ দ্য অফিচিয়েল মাস্কটছ, হোৱাট, ভিন ভিন, কাকা এণ্ড আটুং। নাও ফ্লেগ বিয়াৰ, চ' ফ্লেগ বিয়াৰ ইণ্ডিয়াৰ কোনে ফ্লেগ বিয়াৰ কৰিছিলে, চ' নীৰজ চোপ্ৰাই অপেনিঙত ফ্লেগ বিয়াৰ কৰিছে, এইটো মনত ৰাখিব, অপেনিঙত নীৰজ চোপ্ৰা ফ্লেগ বিয়াৰৰ, ৰাণী ৰামপাল ইজ দ্য ফ্লেগ বিয়াৰৰ ইন দ্য ক্লজিং চেৰিমনি, ৰাণী ৰামপাল ইন দ্য ক্লজিং চেৰিমনি। অ'কে, চ' এইকেইটা খুব বেছি ইম্পৰ্টেণ্ট হয় বুলি মই ভাবোঁ। দেন গ'ল্ড ইন ডিফাৰেণ্ট ইভেণ্টছত কোনে পাইছে, গ'ল্ড ডিফাৰেণ্ট ইভেণ্টছত পাইছে মেন্স শ্বটপুটত পাইছে তজিন্দৰ পাল সিং টুৰ, তজিন্দৰ পাল সিং টুৰ, মেন্স জেভেলিন থ্ৰ'ত পালে নীৰজ চোপ্ৰাই, মেন্স 1500ত জিনছন জনছনে পাইছে, তাৰপিছত মেন্স 800ত পালে মনজিত সিং, মেন্স ট্ৰিপল জাম্পত পালে অৰপিন্দৰ সিং, ৱমেন্স 4x400 মিটাৰ ৰিলেত পালে এম আৰ পুৱাম্মা, হিমা দাস, সৰিতাবেন গাইকৰ, বি কে বিস্ময়া, এণ্ড ৱমেন্স হেপ্থেলনত পালে স্বপ্না বৰ্মন। অ'কে, চ' এইকেইটা হৈছে গ'ল্ডৰ মানে গ'ল্ড কোনে কিমান পাইছে ইণ্ডিয়াত, মানে গ'ল্ড পোৱা কেইজনৰ নাম। অ'কে, চ' মনত ৰাখি ল'ব এইকেইটা খুব বেছি ইম্পৰ্টেণ্ট জৰুৰী, গ'ল্ড যিহেতু তেওঁলোকে গ'ল্ড মেডেল পাইছে, চ' এইকেইটা নামকেইটা খুব বেছি ইম্পৰ্টেণ্ট হয় বুলি মই ভাবোঁ। চ' শ্বটপুটত কোন হয়, তজিন্দৰ পাল সিং, তাৰপিছত জেভেলিন থ্ৰ'ত নীৰজ চোপ্ৰা, মেন্স 1500ত জিনছন জনছন, মেন্স আকৌ 1800ত মনজিত সিং, ট্ৰিপল জাম্পত অৰপিন্দৰ সিং, 4x400ত এয়া এইকেইটা নাম আপোনালোকে মনত ৰাখি ল'ব, আকৌ হেপ্থেলনত স্বপ্না বৰ্মন। অ'কে, তাৰপিছত ফাৰ্ষ্ট টাইম ইন ইণ্ডিয়া, ইণ্ডিয়াত প্ৰথমবাৰৰ বাবে কোনে কি মানে নতুন ৰেকৰ্ড ৰচিলে এই গেমখনত, চ' ফাৰ্ষ্ট টাইম ৰেচলিঙত বিনেছ ফগত ইণ্ডিয়ান ফাৰ্ষ্ট ইণ্ডিয়ান ৱমেন
টু উইন গ'ল্ড দেন এতিয়ালৈকে মানে আজিলৈকে পোৱা নাছিলে এছিয়ান গেমছত চ' বিনেশ ফোগটে ৰেকৰ্ড কৰিলে ফাৰ্ষ্ট ইণ্ডিয়ান ৱমেন টু উইন গ'ল্ড মেডেল দেন জেভেলিন থ্ৰ'ত নীৰজ চোপ্ৰা ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন গ'ল্ড ইন দিছ গেম দেন হেপ্থলনত স্বপ্না বৰ্মন ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন গ'ল্ড ৱমেনছ হাণ্ড্ৰেড দত্তে চান্দ ফাৰ্ষ্ট গ'ল্ড মেডেল ইন 20 ইয়াৰ্ছ আফটাৰ 20 ইয়াৰ্ছ ফাৰ্ষ্ট গ'ল্ড মেডেল এণ্ড ৰেচলিং বজৰং পুনিয়া ফাৰ্ষ্ট গ'ল্ড মেডেল অ'কে চ' দিজ আৰ দ্য ইম্পৰ্টেণ্ট হাইলাইটছ অফ দিছ গেমছ এণ্ড দিছ হাইলাইটছ আৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট এণ্ড আই হোপ ডেট ইট উইল হেল্প ইউ ইন ইয়ৰ এক্সাম আৰু ইয়াৰ ওপৰত যদি আপোনালোকক এম চি কিউ লাগে চ' এম চি কিউ মই বনাম এম চি কিউ তৈয়াৰ কৰি আনিম চ' আপোনালোকে জাষ্ট কমেণ্ট বক্সত জনাই দিব যদি লাগে দেন আই উইল মেক ইট চ' থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ' হোপ ইউ লাইক ইট থেংকছ এণ্ড হেভ এ নাইচ ডে'